মই বৰ্তমান উপস্থিত আছোঁ শিৱসাগৰ চহৰত। শিৱসাগৰৰ ঐতিহাসিক শিৱদ'লৰ সন্মুখত আছোঁ মই। মই আপোনালোকক লৈ যাম শিৱদ'লৰ ভিতৰলৈ, কিন্তু তাৰ আগতে মই আপোনালোকক এই শিৱদ'লৰ সন্মুখৰ শিৱসাগৰ চহৰৰ কিছু দৃশ্য দেখুৱাই লৈছোঁ, আপোনালোকে চাই থাকক। শিৱদ'লৰ সন্মুখৰ শিৱসাগৰ চহৰৰ কিছু দৃশ্য মই দেখুৱাই আছোঁ আপোনালোকক। এক সুন্দৰ পৰিৱেশ ইয়াৰ এই শিৱদ'লৰ সন্মুখৰ বা কাষৰ বা পিছফালৰ শিৱসাগৰ পুখুৰীৰ কাষত থকা এই পথবোৰ কিন্তু খুব চাফ চিকুণ। ইয়াতে আপুনি লেতেৰা কোনো বস্তুৱেই দেখা নাপাব, এইটো সঁচাই ভাল কথা। শিৱসাগৰৰ মই ঘূৰি দেখিছোঁ কিছু বা মানে দুই এটা বাটপথ লেতেৰা যদিও প্ৰায়বোৰ বাটপথেই চাফ চিকুণ, এয়া সঁচাই ভাল কথা আমাৰ বাবে। শিৱদ'লৰ চৌহদটো খুব চাফ চিকুণ, ইয়াতে আপুনি কোনো ধৰণৰ পেলনীয়া বস্তু পৰি থকা দেখা নাপায়। ইয়াৰ বাবে আমি কৰ্তৃপক্ষক ধন্যবাদ দিবই লাগিব। মই আপোনাৰ গৈ আছোঁ শিৱদ'লৰ ভিতৰলৈ। মই মূল গেটখন পাইছোঁ, ইয়াৰ পৰা মই আপোনালোকক শিৱদ'লৰ চহৰটো দেখুৱাই দিছোঁ, আপোনালোকে চাই আছে। এক মানে সেউজীয়া ঘাঁহনি, খুব সুন্দৰ পৰিৱেশ, খুব ভাল লাগে। আহক আপোনালোকে ইয়ালৈ আহক, আহি ইয়াতে আপুনি খুব এই সুন্দৰ দৃশ্য উপভোগ কৰক। শিৱসাগৰত বহু চাবলগীয়া ঠাই আছে, তাৰ ভিতৰত এই শিৱদ'ল অন্যতম। মই আপোনালোকক দেখুৱাই আছোঁ কি এক সুন্দৰ দৃশ্য। এয়া সন্ধিয়াৰ দৃশ্য, সন্ধিয়া 7 বজাৰ দৃশ্য। এয়া মই শিৱদ'লৰ ভিতৰত প্ৰৱেশ কৰিছোঁ। মই গৈ আছোঁ ভিতৰলৈ, আপোনালোকক ইয়াৰ ভিতৰৰ দৃশ্যবোৰ দেখুৱাবলৈ চেষ্টা কৰিম। কেইবাশ বছৰ আগতে এই শিৱদ'ল নিৰ্মাণ কৰা হৈছিল, কিন্তু ই এতিয়া অক্ষত অৱস্থাত আছে। কি কাৰ্য ব্যৱহাৰ কৰি এইবোৰ নিৰ্মাণ কৰিছিল সঁচাই আচৰিত কথা। আজিলৈ কোনো ধৰণৰ ক্ষয়ক্ষতি হোৱা নাই। এয়া মই আহি আছোঁ শিৱদ'লৰ ভিতৰলৈ। এই শিৱদ'লটো কৰ্লৈ হীৰা বুলি কোৱা হয়। ইয়াৰে বাহিৰৰ যিটো ফাল মণিকূটটো এই কৰ্দৈৰ নিচিনা, সেইকাৰণে ইয়াক কৰ্দৈ হীৰা বুলি কোৱা হয়। আমাৰ অসমৰ যিমানবোৰ দৌল আছে, এই দৌলবোৰৰ ভিতৰত এই শিৱদ'লটো আটাইতকৈ ওখ দৌল। ইয়াৰে যিটো মণিকূটৰ ওপৰত কলচী আছে, এইটো সোণৰ কলচী। এইটো সময়ত মানে গুলিয়াইছিল কলচীটো নিবৰ কাৰণে, কিন্তু নোৱাৰিলে। ইয়াতে কৰোণা মহামাৰীৰ ভয়াৱহতাৰ প্ৰতি লক্ষ্য ৰাখি সকলো নীতি নিয়ম পালন কৰি ভক্তক প্ৰৱেশ কৰিবলৈ দিয়া হৈছে, আৰু ভক্তসকলেও ইয়াৰে সকলো নীতি নিয়ম মানি শিৱক আৰাধনা কৰা দেখা পাইছোঁ। সকলো ভক্ত সচেতন হৈ আহিছে কৰোণা মহামাৰীৰ প্ৰতি লক্ষ্য ৰাখি। এয়া মই শিৱদ'লৰ ভিতৰত প্ৰৱেশ কৰিছোঁ, মই আপোনালোকক দেখুৱাইছোঁ ইয়াৰে দৃশ্যাংশ। মই ইয়াৰে পুৰোহিতৰ সৈতে কথা পাতিম। আমি সকলোৱে জানো এই শিৱদ'লটো ঐতিহাসিক, শিৱদ'লটো কোনে নিৰ্মাণ কৰিছিল, কেতিয়া নিৰ্মাণ কৰিছিল, তথাপিতো মই তেখেতৰ পৰা কিছু কথা জানিবলৈ চেষ্টা কৰিম। আপোনালোকে শুনি থাকক। ভিডিঅ'টো কেনে পালে জনাব, ভাল লাগিলে লাইক ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। মই আমাৰ ইয়াৰে সন্মানীয় পূজাৰীৰ সৈতে কথা পাতোঁ, আহক। বৰ্তমান শিৱদ'ল ঐতিহাসিক শিৱসাগৰ চহৰৰ শিৱদ'লৰ ভিতৰত আছোঁ। ইয়াতে উপস্থিত আছে শিৱদ'লৰ পূজাৰী, আপোনাৰ নামটো কৈ দিয়ক দাদা। বিশ্বজিৎ বৰঠাকুৰ, এয়া বিশ্বজিৎ বৰঠাকুৰ শিৱদ'লৰ পূজাৰী। সকলোৱে জানে শিৱদ'ল আপোনালোক ঐতিহাসিক শিৱদ'লটো কোনে নিৰ্মাণ কৰিছে, তথাপিতো আপুনি এবাৰ কৈ দিয়ক। শিৱসাগৰ ঐতিহাসিক
মানে ৰেহাই দিয়ক, পৃথিৱীৰ পৰা বিদায় মাগক। আপুনি কিমান বছৰৰ পৰা কৰি আছে ইয়াতে পূজাৰী হিচাপে? কিমান বছৰৰ পৰা সেৱা কৰা আছে? আপোনাৰ দেউতা ইয়াতে কৰি আছিলে, এতিয়া আপুনি আছে। তাৰপিছত আপোনাৰ হেৰি মানে দৈনিক কিমান হয় পূজা ভক্ত কিমান সময় হয়? দৈনিক আপোনাৰ সোমবাৰ দিনত যাত্ৰী সংখ্যা অধিক হয়, সোমবাৰে সোমবাৰে শিৱ পূজা কৰা মানে সোমবাৰে সোমবাৰটো মানে শিৱৰে ভাল হয়, গতিকে সেইকাৰণে সোমবাৰে প্ৰত্যেক শিৱ মন্দিৰৰ দৰে শিৱদৌলতো মানে বেছি মানুহ হয়। ধন্যবাদ আপুনি ইনফৰ্মেশ্যন।